বন্ধুসকল মোৰ নাম ৰাজু আৰু আপোনালোকে মোৰ চেনেল চাই আছে ৰাজু হুছেইন। আজি কথা পাতিম ডাবল মডিফাইড লাইট কেনেকৈ ফিটিং কৰে তাৰ বিষয়ে। দেখিব পাৰিছে আমাৰ দুটা মডিফাইড লাইটৰ ৱাইৰিং আমি একলগ কৰিম দেখুৱা ধৰণে। থ্ৰী ৱাইৰিঙৰ হয়, যোনটো আমাৰ ব্লেক আছে ব্লেকৰ লগত জইন কৰিম দেখুৱা ধৰণে জইন কৰি ল'ব। আৰু ইয়াৰ পাছত য়েল্ল'টো আমি য়েল্ল' কালাৰত হালধীয়া কালাৰ যোনটো আমি হালধীয়া কালাৰৰ লগত জইন কৰিম দেখুৱা ধৰণে আপোনালোকে জইন কৰি ল'ব। ইয়াৰ পাছত বন্ধুসকল আমি য়েল্ল' কালাৰটো জইন কৰাৰ পাছত ৰেড কালাৰটো আমি যোনটো ৰঙা কালাৰ কয় ৰঙা কালাৰৰ লগত জইন কৰিম দেখুৱা ধৰণে জইন কৰি ল'ব। হেল্ল' বন্ধুসকল, ইয়াৰ পিছত আমি 3 পেজৰ এটা চুইচ ল'ম দেখুৱা ধৰণে। মাজত অফ হ'ব আৰু দুই চাইডে লাইট জ্বলিব। 3 পেজটোত আমি 3টা ৱাইৰিং জইন কৰি ল'ম দেখুৱা ধৰণে আপোনালোকে জইন কৰি ল'ব। দেখিব পাৰিছে আপোনালোকৰ কালাৰৰ হিচাপত জইন কৰি ল'ব, যিকোনো কালাৰ ল'লেও হ'ব। হেল্ল' বন্ধুসকল, 3 পেজৰ চুইচৰ আমি বগা ৱাইৰিংটো দেখুৱা ধৰণে য়েল্ল' কালাৰৰ লগত জইন কৰি ল'ব দেখুৱা ধৰণে আমি জইন কৰি ল'ম। ইয়াৰ পাছত আমি আনটো তাৰো ইয়াৰ পাছত বন্ধুসকল যোনটো গ্ৰীণ বা সেউজীয়া কালাৰৰ চুইচৰ পৰা আমি মডিফাইড লাইটৰ ৰেড কালাৰৰ ৱাইৰিঙৰ লগত জইন কৰিম দেখুৱা ধৰণে আপোনালোকে জইন কৰি ল'ব। ইয়াৰ পাছত ব্লেক কালাৰৰ ৱাইৰিঙত আমি এটা ৱাইৰ জইন কৰিম মডিফাইডৰ হেডলাইটত। ফটোটো দেখুৱা ধৰণে ভালদৰে দেখি ল'ব। তাতে আমি এটা ৱাইৰিং জইন কৰিম যোনটো আমি আৰ্থিঙত ইউজ কৰিম, আৰ্থিং দিম দেখুৱা ধৰণে আপোনালোকে লগাই বেলেগ টিপ মাৰি ল'ব। আৰু ইয়াৰ পাছত হেল্ল' বন্ধুসকল, মডিফাইডৰ ব্লেক কালাৰৰ ৱাইৰিংটো আমি ইণ্ডিকেটাৰৰ গ্ৰীণ কালাৰৰ ৱাইৰিঙৰ লগত জইন কৰিম দেখুৱা ধৰণে আপোনালোকে জইন কৰিব ফটোত দেখুৱা ধৰণে। আৰ্থিং হিচাপে আপোনালোকে এইটো বডিটো দিব পাৰে, এইটো আৰ্থিঙৰ কাম কৰিব ল'ব, একেবাৰে ইজি হয়। ইয়াৰ পাছত বন্ধুসকল আমি ইয়াৰ পিছত আমি চুইচৰ মিডিলৰ যোনটো কালাৰ ব্লেক কালাৰৰ তাৰটো ল'ম। লৈ পেলাই আমি এইবাৰ চাবি লক ছেটৰ দেখুৱা ধৰণে আপোনালোকে চাবি লকৰ কেপটো খুলি ল'ব। খুলি লোৱাৰ পাছত দেখিব পাৰিছে বন্ধুসকল, আমি ইয়াতে ফিটিং কৰিম দেখুৱা ধৰণে আপোনালোকে খুলি লৈ ফিটিং কৰিব। যোনটো ৰঙাৰ লগত ক'লা কালাৰৰ ৱাইৰিংটো আছে তাতে আমি সোমাই দি কেপটো ফিটিং কৰিম। চুইচৰ মিডিলৰ কালাৰৰ যোনটো আমি মেইন লাইন দিম দেখুৱা ধৰণে আপোনালোকে ফিটিং কৰি ল'ব। চাবি অন অফ কৰি লাইটটো দেখাই দি আছোঁ। এইবাৰ আমি চাবি অন কৰিম, দেখিব পাৰিছে আমি চাবি অন কৰিলোঁ। ইয়াৰ পাছত আমি চুইচটো এবাৰ ডাউন কৰি দেখিব য়েল্ল' কালাৰৰ লাইট, এবাৰ হোৱাইট কালাৰৰ লাইট জ্বলিছে। এনেকৈ ধৰণৰ আপোনালোকে ফিটিং কৰিব পাৰিব। যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।